যেতিয়া ইউ আৰ ইন এ কমিটেড ৰিলেশ্যনশ্বিপ উইথ সামৱান, তেতিয়া বেলেগ এজন মানুহে যেতিয়া আপোনাক নিজৰ প্ৰেমৰ কথা ক'ব বা মনৰ কথা ক'ব, তেতিয়া অট'মেটিকেলি এনেকুৱা ইৰিটেশ্যন এটা আহি যায়, বিকজ ইউ আৰ কমিটেড টু সামৱান, আপুনি কাৰোবাক ভাল পায়। চ' যেতিয়া আপোনাক বেলেগে প্ৰপ'জ কৰে, তেতিয়া এনেকুৱাই লাগিব যে অ' প্লিজ আই এম ইন এ ৰিলেশ্যনশ্বিপ। আৰু যেতিয়া আপুনি সেই কথাকাৰ বয়ফ্ৰেণ্ড বা আপোনাৰ গাৰ্লফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব, তেতিয়া ডেফিনেটলি আপোনাৰ বয়ফ্ৰেণ্ড বা গাৰ্লফ্ৰেণ্ডে এইটোৱেই ক'ব যে ব্লক কৰি দিয়া, তোমাক ডিষ্টাৰ্ব দি থাকিব। So that is natural.